এখন ইউনিক বজাৰ কিন্তু এই বজাৰখন আপোনালোকে ৰাস্তাই ঘাটে দেখা নাপাব এই বজাৰখনত আহি পেলাই আপোনালোকে বজাৰ কৰিবলৈ এখন বিশেষ স্কুললৈ আহিব লাগিব আপোনালোকে নিশ্চয় মোৰ ব্লগবোৰ দেখা পাইছে য'ত মই বজাৰ কৰিবলৈ যাওঁ বা বিভিন্ন ধৰণৰ শাক পাচলিৰ ওপৰত এটা ব্লগ কৰি থাকোঁ কিন্তু এই বজাৰখন দেখাবলৈ পাই আজি খুবেই সুখী হৈছোঁ কাৰণ কেলৈ ইয়াত যিসকল ছাত্ৰ ছাত্ৰীয়ে চব্জি বিক্ৰী কৰিছে একদম কণ মানি সেইকাৰণে আপোনালোকক মই দেখাবলৈ খুবেই এক্সাইটেড হৈ আছোঁ প্ৰথমতে দেখাই দিছোঁ স্কুলখনৰ নাম স্কুলখনৰ নাম হৈছে চাই লওক পোৱালী পথাৰ প্ৰাথমিক বিদ্যালয় ইয়াৰ যোনখিনি আৰ্ট ইয়াত ষ্টুডেণ্টসকলে নিজে কৰা আৰ্ট হয় এইবোৰ ফিলৰ পৰা এণ্ট্ৰেঞ্চ মৰাৰ লগে লগে আপোনালোকে লাইন বাই লাইন এই গোটেই বাৰাণ্ডাত আপোনালোকে দেখা পাব ছাত্ৰ ছাত্ৰীসকলে শাক পাচলিলৈ বহি থকা আৰু এই যোনটো চিনেৰী আপোনালোকে দেখা পাইছে এনেকুৱা নহয় যে আজি মই আহিছোঁ বা কোনোবা বিশেষ ভিডিঅ' কৰিবলৈ এইটো চিনেৰী ইয়াত ক্ৰিয়েট কৰা হৈছে তেনেকুৱা একো কথা নহয় এইটো ডেইলি যদি আপোনালোকে শনিবাৰে আহে 10:30-11:00 এই পৰিৱেশ আপোনালোকে দেখা পাব ইয়াত এটা 10 টকা এই যিমান আপোনালোকে চব্জি দেখা পাইছে ইয়াৰ পৰা আৰম্ভণি কৰি পেলাই গোটেই লাইনটো গোটেইখিনি তেওঁলোকে ঘৰৰ পৰা অনা চব্জি হয় এইফালে গৰৈ মাছ শুকান মাছ টেঙাৰ পৰা আদি কৰি ঢেকীয়া কচু এইফালে আছে বৰা চাউল এইফালে মিঠাতেল আছে ভূত জলকীয়াৰ পৰা আদি কৰি বেত গাজ তেওঁলোকে অপশ্যনছ ঢেৰ আছে নিজৰ পচন্দিত বস্তু লৈ যাব আৰু তেওঁলোককো ছাপৰ্ট কৰা হ'ব আৰু লগতে আপোনালোকে একদম পিয়'ৰ চব্জি খাব পাব একদম পিয়'ৰ বিক্ৰী কৰিলা কেইটকাকে মাছ 40 টকা অঁ এয়া চাওক আৰু অলপ মাছ দেখিলোঁ এয়া গৰৈ মাছ ভৰ্তি বহুত সস্তাত দি আছিলা সেইকাৰণে মোৰ ফালৰ পৰা কিবা এটা দি দিছোঁ থৈ দিয়া পিয়ালি পেলেং পাণ আৰু কচু কেইটকা হ'ল 35 টকা অঁ বঢ়িয়া এইটো থৈ দিয়া এইকেইটা বস্তু পাইছো দেই মৰমত দিছে দেই এইকেইটা মৰমত দিয়া বস্তু হয় এইবিলাক যে বস্তু আনা ধৰি লওক অকল শনিবাৰ দিনাখনে আনা নিজে বুটলিব যোৱা নেকি নিজে বুটলিব যাওঁ নিজে বুটলি নিজে আনো এবং চাইকেলত আনিবলগীয়া হয় ইয়াত বিকিবলগীয়া হয় তাৰপিছত এই কথাখিনি যে তোমালোকক স্কুলৰ ফালৰ পৰা শিকাইছে কি শিকিব পাৰিছে এনেকৈ ইয়াৰ পৰা তাৰমানে পইচা দিয়া দি শিকিছে সৰুখিনিয়ে পইচা দিয়া দি শিকিছে কিছুমানে পইচা লৈছে তাৰপিছত বস্তুখিনি দাম বস্তু বুজি পাইছে তাৰমানে নজনাখিনিও শিকিব পাৰিছে ইয়াত দাম দৰবোৰ কেনেকৈ কৰিব লাগে সেইটো জানিছে নমস্কাৰ মোৰ নাম শ্ৰী কৃষ্ণ গগৈ এইটো কথা নহয় যে তেওঁলোকক ধৰি লওক পাছলৈ চব্জি বিক্ৰী কৰিব শিকাইছে সেইটো কথা নহয় তেওঁলোকক এই স্কিলছটো শিকাইছে এই লাইভলিহুড যোনটো স্কিলছ কেনেকৈ ডেভেলপ কৰিব পাৰি এই অকণমানি বয়সৰ পৰাই তেওঁলোকে শিকিব পাৰিছে যেতিয়া ফিউচাৰত আগবাঢ়ি যাব এই স্কিলছখিনি তেওঁলোকে ইউজ কৰিব পাৰিব নিজৰ লাইফত এইবোৰ চব সৰু সৰু এলিমেণ্ট দেখিব পাৰি দেখিছে বটলত মানে এইবোৰ ৱেষ্ট মেটেৰিয়েল হয় এই ৱেষ্ট মেটেৰিয়েলবোৰ তেওঁলোকে কেনেকৈ কাটি মেলি ফুল থোৱাৰ কাৰণে ধুনীয়াকৈ টাপ হিচাপে ব্যৱহাৰ কৰিছে এইবোৰ চব জাবৰ জোঁথৰ বুলি ক'ব লাগিব তেওঁলোকে বুটলি আনি পেলাই এনেকৈ আৰ্ট কৰি নিজৰ বাৰাণ্ডাতে এনেকৈ ৰাখিছে বেচিকেলি দুটা ক্লাছত ডিভাইড হৈ আছে এইফালে এটা ক্লাছ এইফালে এটা ক্লাছ ক্লাছ ওৱানৰ পৰা ফাইভলৈকে আছে ইয়াত টোটেল আৰু যোনবোৰ আৰ্ট দেখা পাব এই ক্লাছৰুমৰ ভিতৰত সোমোৱাৰ লগে লগে এই আৰ্টবোৰ আন কোনো কৰা নাই স্কুলত ধৰি লওক বেলেগ মানুহ আনি পেলাই পইচা দি পেলাই কৰোৱা নাই এইবোৰ আৰ্ট ষ্টুডেণ্টসকলে নিজে কৰিছে আপোনালোকে সদায় শনিবাৰ শনিবাৰ আহে নেকি বজাৰ কৰে মানে বজাৰ কৰোঁ মোৰ সন্তানো ইয়াতে পঢ়িছে ইয়াতে পঢ়িছে ল'ৰা দুজন ছোৱালী এগৰাকী আমাৰ ল'ৰা ছোৱালী আজি 10-12 বছৰ হোৱালৈকে বজাৰলৈ গৈ পোৱা নাই শাক পাচলি কিনি পোৱা নাই কিমান ল'ৰা ছোৱালী আজিকালি 1 কেজি চাউলৰ দাম কিমান তাকো নাজানে ল'ৰা ছোৱালীয়ে তেনেকুৱা এটা পৰিৱেশ যে পাইছে ইয়াত ভাল লাগিছে আমাৰ বহুত ভাল লাগিছে কাৰণ এতিয়া চাউলৰ দামটো কি বা ঢেকীয়া মুঠিৰ দাম কিমান ঔটেঙা এটাৰ দাম কিমান সিহঁতে বুজি পাইছে তে সিহঁতে যে আজিকালি পৰিৱেশত যে এনেকুৱা এটা বস্তু ইমানো দাম হ'ল সেইটো সিহঁতৰ মনত অনুভৱ এটা হ'বলৈ এতিয়া মই বজাৰখিনি চাই লওক এইফালে প্ৰায় খতম আৰু এইফালে চফা হৈ গ'ল এতিয়া চাই লওক কি কি ল'লোঁ মানে কেইটা বেগ হ'ল এতিয়া এইটো এটা বেগ এইটো এটা বেগ আৰু এইটো এটা তিনিটা বেগত গোটেই চব্জিখিনি ভৰাই ল'লোঁ আহিছিলোঁ খালী হাতে লৈ যাম 3টা বেগত ভৰাই পেলাই শাক পাচলি 11 মান এইটো এটা দেখাবলৈ আৰু এইফালে এতিয়া ধৰি লওক দিহানাম তেওঁলোকে আৰম্ভ কৰিব এইটো কো কেৰিকুলাৰ এক্টিভিটিতে পৰে
স্কুলখনলৈ আহিছোঁ বুলি মই অকল ভাল কিবা কৈছোঁ বুলি নহয়, লিটাৰেলি তেওঁলোকৰ যোনটো ডিচিপ্লিন দেখি খুবেই ভাল লাগিছে। অলপ আগত দিহানাম তেওঁলোকে গালে, গাই সমাপ্ত কৰাৰ পাছতে তেওঁলোকে ডেন্স প্ৰেক্টিছ কৰি আছে। অকল দেখুৱাইছে বুলি নহয়, তেওঁলোকে লিটাৰেলি এই কামখিনি সোমবাৰৰ পৰা শনিবাৰলৈকে কৰি গৈ থাকে। সেইটোৱে যোনখিনি এক্টিভিটি তেওঁলোকে কৰি আছে, সেই এক্টিভিটিৰ ওপৰত যি তেওঁলোকৰ হেঁপাহ বা ডিচিপ্লিন দেখি পাইছোঁ নহয়, খুবেই ভাল লাগিছে দেখি পেলাই। আপোনালোকে যেতিয়া আহিব নিজে চাব, তেতিয়া আপোনালোকে গম পাব যে মই কি ক'বলৈ চেষ্টা কৰিছোঁ বা মই কি কৈ আছোঁ। এই স্কুলখন আছে আপোনাৰ টিংখাং সমষ্টিৰ পোৱালীপথাৰত, 1 নম্বৰ পোৱালীপথাৰ পঞ্চায়ত পৰে মাহমৰা বৰপথাৰ। এতিয়া বৰ্তমান এই অঞ্চলডোখৰ আপোনাৰ টিংখাং সমষ্টিতে পৰে, কিন্তু পাছলৈ মানে কেইমাহমানৰ পাছত বা কেইবছৰমানৰ পাছত সমষ্টি চেঞ্জ হ'ব। যদি আপোনালোকে 2018 আগত বা মই যদি 2018 আগত এই ভিডিঅ'টো কৰিলোঁ হয়, ইয়াত একোৱেই দেখা নাপালে হ'লে তেনেকৈ, কাৰণ একদম ভঙা চিঙা বিল্ডিং এটা তেতিয়া দেখা পালে হয় চাগে। কিন্তু 2018ৰ পৰাই যেতিয়া এই দুগৰাকী বায়ে জইন কৰিলে, তেওঁলোকে ধৰি লওক ফাণ্ড পোৱাৰ পিছত সেই ফাণ্ডবোৰ ভালদৰে ইউজ কৰি পেলাই এই গোটেই স্কুলখন আকৌ পুনৰ নিৰ্মাণ কৰিলে ইমান ধুনীয়াকৈ। এই দুগৰাকী বাইদেউৰ আণ্ডাৰতে গোটেই স্কুলখন বৰ্তমান চলি আছে, পোৱালী পথাৰৰ LB স্কুল। ইমান বেছি দকৈ ভাবি আমি কামবিলাক আৰম্ভ কৰা নাছিলোঁ। যিবিলাক TLM আমি পাইছিলোঁ তাৰ সদ ব্যৱহাৰৰ কাৰণে কিবা কিবি আঁচনি আমি এনেই লৈয়ে থাকোঁ। ইমান বেছি মানে দকৈ ভাবি আমি কৰা নাছিলোঁ, কিন্তু বহুত ভাল হৈছে পদক্ষেপটো বুলি সকলোৱে ভাল পাইছে। আৰু আমি নিশ্চয় ভাবিছোঁ ইয়াৰ পৰা আনেও অকণমান উৎসাহ পাব, আমাৰ কণ কণ ল'ৰা ছোৱালীবিলাকে আৰু কিবা কিবি শিকিব। আমি অকল আজি নেগা দেখা পালোঁ, নাচ দেখা পালোঁ আৰু বজাৰ দেখা পালোঁ, আৰু কি কি হয় আপোনালোকে? বাদ্যযন্ত্ৰ সম্পূৰ্ণ গোটেইখিনি প্ৰশিক্ষণে প্ৰায় হৈ থাকে, আৰু তাৰ কাৰণে নৃত্য হৈ থাকে, আৰু তাৰ কাৰণে আমাৰ এক্সট্ৰা টিচাৰো আছে যিসকল সময় সময় আহি আমাক সময় দিয়ে। আৰু সকলোবিলাক আচলতে স্কুলৰ কলেজৰ ষ্টুডেণ্ট হয়, গতিকে তেওঁলোকে নিজৰ সময় পঢ়া শুনাৰ লগতে আমাৰ এই স্কুলখনকো সময় দিয়ে। আৰু আচলতে বস্তু যোগাৰখিনি লাগে, যোগাৰখিনি দিব পাৰিলে ল'ৰা ছোৱালী চুবলৈ পালে সকলো বস্তু বজাব পৰা হৈ যায়। যদি মই কিবা এটা পঢ়াবলৈ আহিবলৈ বিচাৰোঁ তেনেকৈও আহিব পাৰে। আৰু আমাৰ অতিথি শিক্ষকৰ ক্লাছো আছে, হুঁচৰি টীম এটা আছে, আমাৰ দিহানামৰ টীম, দশাৱতাৰ নৃত্য দল আছে, অন্যান্য সৃষ্টিমূলক নৃত্যৰ দলটো আছেই, তাৰ লগতে সত্ৰীয়া নৃত্য, সকলোৱে সত্ৰীয়া নৃত্যও শিকি আছে। তেনেকৈ আমি আচলতে আগবাঢ়ি গৈ আছোঁ। তেনে এয়াই আছিল আজিৰ মোৰ ব্লগ। আশা কৰিছোঁ মোৰ আজিৰ এই ব্লগটো চাই আপোনালোকে ভাল পালে। নিজে যেতিয়া আহিব তেতিয়াহে গম পাব যে এই স্কুলখনৰ পৰিৱেশ কেনেকুৱা। আশা কৰিছোঁ ভাল পালে ব্লগটো, সেইকাৰণে কমেণ্ট ছেকশ্যনত জনাব নেপাহৰিব কেনেকুৱা লাগিল আজিৰ মোৰ এই ব্লগটো চাই পিনে। সমাপ্ত কৰি দিছোঁ, সদায়দৰে সুখী থাকক, মানুহক সুখী থাকক, স্মাইল কৰি থাকক, পজিটিভ থাকক। মই সময় গৈ বা দুয়োগৰাকীৰ লগত আৰু ষ্টুডেণ্টছৰ লগত চাইনিং অফ।